নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত ষষ্ঠ শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ অষ্টম পাঠ আই লাভ মাই কাণ্ট্ৰি তোমালোকক বুজাবলৈ লৈছোঁ। ইয়াত দিছে ইউ হেভ প্ৰবেবলি হাৰ্ড অৰ ৰেড এবাউট পিপল হু টুক পাৰ্ট ইন দ্য ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া। তোমালোকে হয়তো শুনিছা বা পঢ়িবলৈ পাইছা সেইসকল ব্যক্তিৰ বিষয়ে বা মানুহৰ বিষয়ে যি ভাৰতীয় স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰিছিল। লুক এট দ্য পিকচাৰ্ছ অফ দ্য পিপল বিলো এণ্ড চে হোৱাট ইজ কমন এমং দেম। তলত দিয়া মানুহবিলাকৰ ছবিবিলাক চাই কোৱাচোন তেওঁলোকৰ মাজত কমন কি আছে। তো এৰেঞ্জ দ্য লেটাৰ্ছ টু ফাইণ্ড আউট দ্য আনচাৰ। আৰু তলৰ যি কেইটা শব্দ দিয়া আছে সেই শব্দকেইটা সজাই তাৰ উত্তৰটো বিচাৰি উলিওৱা। ইয়াত উত্তৰটো দি হ'ব দে আৰ অল। ইয়াত এইটো জাম্বুল্ড ৱৰ্ড দিয়া আছে, এইটো হ'ব ফ্ৰীডম ফাইটাৰ। আৰু ইয়াত তলত যিমানখিনি মানুহৰ ছবি দিয়া আছে এওঁলোক হৈছে একোজন ফ্ৰীডম ফাইটাৰ বা মুক্তি যুঁজাৰু। নাও ৰিড এবাউট এন আছামিজ ফ্ৰীডম ফাইটাৰ ভোগেশ্বৰী ফুকননী। এতিয়া তোমালোকে এগৰাকী অসমীয়া মুক্তি যুঁজাৰু ভোগেশ্বৰী ফুকননীৰ বিষয়ে পঢ়া। অনন্ত ডু ইউ ন' হু ভোগেশ্বৰী ফুকননী ৱাজ। তো অনন্তই প্ৰশ্ন কৰিছে যে তোমালোকে জানানে ভোগেশ্বৰী ফুকননী কোন। প্ৰিয়া আই হেভ হাৰ্ড হাৰ নেম বাট দেৰছ ভেৰি লিটল আই ন' এবাউট হাৰ। তেতিয়া প্ৰিয়াই কৈছে যে মই তেখেতৰ বিষয়ে শুনিছোঁ কিন্তু তেখেতৰ বিষয়ে মই একেবাৰে কম জানো বা তেখেতৰ বিষয়ে মই একেবাৰে নাজানো। অনন্ত লেটছ ৰিড এবাউট হাৰ দেন। তেতিয়া অনন্তই কৈছে ঠিক আছে তেনেহ'লে আমি তেওঁৰ বিষয়ে পঢ়োঁ আহা। ভোগেশ্বৰী ফুকননী ৱাজ এ ফ্ৰীডম ফাইটাৰ হু ৱাজ বৰ্ণ ইন এ ন'বল আহোম ফেমিলি অফ নগাঁও। ভোগেশ্বৰী ফুকননী এগৰাকী মুক্তি যুঁজাৰু যি নগাঁৱৰ এটা আহোম পৰিয়ালত জন্মগ্ৰহণ কৰিছিল, সম্ভ্ৰান্ত আহোম পৰিয়ালৰ ঘৰত জন্মগ্ৰহণ কৰিছিল। হাৰ পেৰেণ্টছ ৱেৰ আত্মৰাম বুঢ়াগোহাঁই এণ্ড নীলেশ্বৰী। আৰু তেখেতৰ মাক দেউতাকৰ নাম আছিল আত্মৰাম বুঢ়াগোহাঁই আৰু নীলেশ্বৰী। আত্মৰাম বুঢ়াগোহাঁই হৈছে তেওঁৰ দেউতাক আৰু নীলেশ্বৰী হৈছে ভোগেশ্বৰী ফুকননীৰ মাক। চি মেৰিড ভোগেশ্বৰ ফুকন এণ্ড দে হেড 6 sons and 2 daughters। আৰু ভোগেশ্বৰী ফুকননীয়ে ভোগেশ্বৰ ফুকনক বিয়া কৰাইছিল, অৰ্থাৎ ভোগেশ্বৰ ফুকনলৈ বিয়া সোমাইছিল আৰু তেওঁলোকৰ 6জন পুত্ৰ আৰু 2গৰাকী কন্যা আছিল। ভোগেশ্বৰী ফুকননী ৱাজ লিভিং এ পিচফুল ফেমিলি লাইফ টিল চি ৰিচড হাৰ লেট 50s। আৰু ভোগেশ্বৰী ফুকননীয়ে এটা বৰ শান্তিৰ জীৱন, এটা পৰিয়ালকেন্দ্ৰিক জীৱন তেওঁ জীয়াই আছিল। তেওঁ 50ৰ শেষ ভাগলৈকে অৰ্থাৎ 50 বছৰৰ শেষ ভাগলৈকে তেওঁ ঠিকেই আছিল। ডিউৰিং দিছ টাইম দ্য ফ্ৰীডম মুভমেণ্ট লেড বাই মহাত্মা গান্ধী ৱাজ এট ইটছ পিক। আৰু এই সময়ছোৱাত মহাত্মা গান্ধীৰ নেতৃত্বত আগুৱাই নিয়া যি স্বাধীনতা আন্দোলন সেয়া একেবাৰে শিখৰত আছিল। দ্য কুইট ইণ্ডিয়া মুভমেণ্ট started in 1942 and thousands of people came out to the streets। আৰু 1942 চনত ভাৰত ত্যাগ আন্দোলন চলি আছিল আৰু তেতিয়াই ৰাস্তালৈ হাজাৰ হাজাৰ মানুহ ওলাই আহিছিল। ভোগেশ্বৰী ফুকননী টু কুড নট ষ্টে আৱে, চি জইন দ্য মুভমেণ্ট উইথ হাৰ চিলড্ৰেন এণ্ড গ্ৰেণ্ড চিলড্ৰেন। আৰু ভোগেশ্বৰী ফুকননীয়েও আঁতৰি থাকিব নোৱাৰি সেই আন্দোলনত যোগদান কৰিলে তেখেতৰ ল'ৰা ছোৱালী আৰু নাতিহঁতক লগত লৈ। ভোগেশ্বৰী ফুকননী ৱাজ দ্য লিডাৰ অফ দ্য উইমেন্স উইং অফ দ্য মুভমেণ্ট ইন বৰহামপুৰ নিয়েৰ নগাঁও। আৰু নগাঁৱৰ ওচৰৰ যি বৰহামপুৰ আছিল সেই বৰহামপুৰৰ যি মহিলা দল আছিল সেই মহিলা দলৰ নেতৃত্ব দিছিল বা নেত্ৰী আছিল ভোগেশ্বৰী ফুকননী। চি ৱাজ ছ' ইনস্পায়াৰিং ডেট মোৰ এণ্ড মোৰ পিপল জইন দ্য মুভমেণ্ট এগাৰলি। আৰু তেওঁ ইমান অনুপ্ৰাণিত আছিল যে সেই আন্দোলনত বহু মানুহ বা বহুত বেছি মানুহ স্বইচ্ছাই বা নিজে আহি যোগদান কৰিছিল। অন ছেপ্টেম্বৰ 16, 1942 দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ইম্প'জড এ বেন অন দ্য ভলণ্টিয়াৰ্ছ ট্ৰেইনিং কেম্প এট বাৰহামপুৰ এণ্ড এৰেষ্টেড দ্য ভলণ্টিয়াৰ্ছ। 1942 চনৰ ছেপ্টেম্বৰ মাহৰ 16 তাৰিখে ব্ৰিটিছ চৰকাৰে যিসকল ভলণ্টিয়াৰ ট্ৰেইনিং আছিল বৰহামপুৰত তাৰ ওপৰত বেন লগাইছিল আৰু যিসকল স্বেচ্ছাসেৱী আছিল তেওঁলোকক গ্ৰেপ্তাৰ কৰিছিল।
In protest against this action, a public rally was organized at Berhampur on September 18, 1942. আৰু ইয়াৰ প্ৰতিবাদত এই কাৰ্যৰ প্ৰতিবাদত এটা ৰাজহুৱা যাত্ৰা পদযাত্ৰা অৰ্গেনাইজ কৰা হৈছিল বা পদযাত্ৰা আয়োজন কৰা হৈছিল বৰহামপুৰত 1942 চনৰ 18 ছেপ্টেম্বৰত Hundreds of people gathered there. শ মানুহ তাত গোট খাইছিল প্ৰতাপ চন্দ্ৰ শৰ্মা presided over the meeting আৰু সেই মিটিঙৰ আঁত ধৰিছিল প্ৰতাপ চন্দ্ৰ শৰ্মাই Soon a troop of soldiers arrived to disperse the gathering and Pratap Chandra Sharma was arrested. আৰু অতি সোনকালে সৈন্যবাহিনীৰ এটা টুকুৰি বা এটা দল আহি সেই সমবেত মানুহখিনিক তাৰ পৰা খেদিবলৈ আহি পালেহি আৰু প্ৰতাপ চন্দ্ৰ শৰ্মাক গ্ৰেপ্তাৰ কৰি লৈ গ'ল But the freedom fighters could not be stopped. কিন্তু সেই মুক্তি যুঁজাৰুসকলক ৰখাব পৰা নাছিল A large crowd of around 250 people led by Bhogeshwari Fukonani and Ratnamala Fukon began to arrive at the meeting ground. আৰু প্ৰায় 250 জন মানুহৰ এটা দল ভোগেশ্বৰী ফুকননি আৰু ৰত্নমালা ফুকনৰ দ্বাৰা নেতৃত্ব কৰি না দল মানুহৰ দল সেই মিটিং স্থলীত আহি পালেহি They were stopped on the way by the British forces আৰু ৰাস্তাত তেওঁলোকক ব্ৰিটিছৰ শক্তি বলে ৰখাবলৈ চেষ্টা কৰিছিল One British officer tried to take away the flag from Ratnamala forcefully এজন ব্ৰিটিছ বিষয়ববীয়াই ৰত্নমালাৰ পৰা পতাকাখন জোৰ কৰি কাঢ়ি ল'ব চেষ্টা কৰিছিল Seeing this, Bhogeshwari Fukonani could not remain calm and she started beating the officer with the pole of her flag till he fell unconscious. আৰু ইয়াকে দেখি ভোগেশ্বৰী ফুকননি শান্ত হৈ থাকিব নোৱাৰি সেই অফিচাৰজনক সেই পতাকাখনৰ লাঠিৰে কোবাই তেওঁক অজ্ঞান কৰি পেলাইছিল After a few minutes he recovered but he could not bear the insult. কেইমিনিটমানৰ পাছত তেওঁ সংজ্ঞা ঘূৰি আহিল বা তেওঁ চেতনা আহিল আৰু চেতনা অহাৰ লগে লগে কিন্তু তেওঁ সেই যি ইনসাল্ট বা তেওঁ যি লাজ পালে হয়তো সহ্য কৰিব পৰা নাছিল So in anger he took out his pistol and shot at Bhogeshwari Fukonani from a close distance আৰু খঙতে তেওঁ পিস্তলটো উলিয়াই ভোগেশ্বৰী ফুকননিক একেবাৰে ওচৰৰ পৰা গুলি কৰি দিলে Bhogeshwari Fukonani fell on Ratnamala's lap and became unconscious. Bhogeshwari Fukonani Ratnamalar কুচত হালি পৰি গ'ল আৰু অজ্ঞান হৈ পৰিল 2 days later on September 20, 1942 she breathed her last at her own house. আৰু দুদিনৰ পাছত 1942 চনৰ ছেপ্টেম্বৰ 20 তাৰিখে তেওঁৰ নিজৰ ঘৰতে শেষ নিশ্বাস ত্যাগ কৰিছিল She died a martyr's death, laying down her life for her country's freedom. আৰু তেখেতে এজন বীৰৰ মৃত্যুক সাৱটি ল'লে বিৰাংগনাৰ দৰে মৃত্যু হ'ল আৰু নিজৰ দেশৰ স্বাধীনতাৰ কাৰণে নিজৰ জীৱন ত্যাগ কৰিলে তো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এটো আছিল তোমালোকৰ পাঠটো মই তোমালোকক যিমান পাৰো বুজাবলৈ চেষ্টা কৰিলো যদি ভিডিও চাই ভাল লাগিছে এটা লাইক কৰিবা আৰু ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰিবা আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা আৰু লগতে তোমালোকৰ যিবিলাক কোৱেশ্চন আনসাৰ সেই কোৱেশ্চন আনসাৰৰ যিটো ভিডিও হ'ব মই ইয়াৰ ডেসক্ৰিপচনত লিংক দি দিম ধন্যবাদ